পাঁচমাহত বিৰতিৰ পিছত পুনৰ ৰাজ্যত কাৰ বিৰুদ্ধে প্ৰতিবাদ? কা বাতিলৰ দাবীত ডিব্ৰুগড় জিলা ছাত্ৰ সন্থাৰ উদ্যোগত দুলীয়াজানত আচুৰ মানৱ শৃংখল কাৰ্যসূচী ৰূপায়ণ। দুলীয়াজান আঞ্চলিক ছাত্ৰ সন্থা আৰু দুলীয়াজানৰ আঞ্চলিক গোৰ্খা ছাত্ৰ সন্থাৰ সহযোগত যৌথভাৱে দুলীয়াজানৰ পিপল তলত নাগৰিকত্ব সংশোধনী আইন বাতিলৰ দাবীত হাতে হাতে প্লে কাৰ্ড লৈ চৰকাৰী বিৰোধী শ্লোগানেৰে মানৱ শৃংখল কাৰ্যসূচী ৰূপায়ণ কৰে। আজি ডিব্ৰুগড় জিলা ছাত্ৰ সন্থাই সমগ্ৰ ডিব্ৰুগড় জিলাতে আমি কা বিৰোধী আন্দোলন পুনৰ গঢ়ি তুলিব বিচাৰিছোঁ। কাৰণ কা যেতিয়া অসমীয়া জাতিৰ ওপৰত জাপি দিছিল তেতিয়া সমগ্ৰ অসমীয়া জাতিয়ে এই আন্দোলন এই আইনৰ বিৰোধিতা কৰিছিল, কিন্তু কৰোণা মহামাৰীৰ কাৰণে এই আন্দোলন কিছু স্থবিৰ হৈছিল। আমি পুনৰ আজি ডিব্ৰুগড় জিলা ছাত্ৰ সন্থাই এই জাতিধংকী আইনখনৰ বিৰোধিতা কৰি আমি আজি আন্দোলন আৰম্ভ কৰিছোঁ আৰু এই জাতিধংকী আইনখন বাতিল নোহোৱা পৰ্যন্ত সমগ্ৰ অসমীয়া জাতিক এই আন্দোলনত পুনৰ জঁপিয়াই পৰিবৰ কাৰণে আজি প্ৰতিবাদস্থলীৰ পৰা আহ্বান জনাইছোঁ। অন্যথা কিন্তু অসমীয়া জাতিৰ ভাষা অসমীয়া জাতি কিন্তু বিপদাপন্ন হ'ব, গতিকে অস্তিত্ব জাহিৰ কৰি ৰাখিবৰ কাৰণে আমি এই আন্দোলনখনত পুনৰ জঁপিয়াই পৰিব কাৰণে সমগ্ৰ অসমবাসী ৰাইজক আজি এই প্ৰতিবাদস্থলীৰ পৰা আহ্বান জনাইছোঁ। ব্যুৰো ৰিপৰ্ট, নিউজ নেষ্ট। নিউজ নেষ্ট, উই আৰ আনষ্টপেবল।